নমস্কাৰ তোমালোক সকলোকে মোৰ ইউটিউব চেনেল গবজব আসামলৈ স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'ত আমি ক্লাছ 9ৰ চেপ্টাৰ 1 সংখ্যা প্ৰণালীৰ অনুশীলনী 1.1ৰ কুৱেশ্যনবোৰ কৰিবলৈ চেষ্টা কৰিম। প্ৰথমতে তোমালোকে অনুশীলনী কুৱেশ্যনবোৰ কৰাৰ আগতে ভালদৰে বুজি ল'ব লাগিব যে স্বাভাৱিক সংখ্যা, পূৰ্ণ সংখ্যা, অখণ্ড সংখ্যা, পৰিমেয় সংখ্যা মানেনো কি ভালদৰে তোমালোকে বুজি লোৱা। তাৰ পৰা আমি অনুশীলনী কুৱেশ্যনবোৰ কৰিবলৈ ইজি হ'ব। গতিকে স্বাভাৱিক সংখ্যা মানেনো কি ভালদৰে আমি বুজি লওঁ। যিবোৰ সংখ্যাক গণনাৰ কাৰ্যত ব্যৱহাৰ কৰা হয় সেইবোৰ সংখ্যাই স্বাভাৱিক সংখ্যা। যেনে 1ৰ পৰা স্বাভাৱিক সংখ্যাবোৰ আৰম্ভ হয় আৰু অসীমলৈ বিস্তৃত হৈ থাকে। তোমালোকে গম পালা যে স্বাভাৱিক সংখ্যাবোৰ 1ৰ পৰা আৰম্ভ হ'ব আৰু অসীমলৈ গৈ থাকিব। গতিকে আমি ক'ব পাৰিম যে আটাইতকৈ সৰু স্বাভাৱিক সংখ্যাটো কি হ'ব? 1। এইটো মনত ৰাখিবা। আটাইতকৈ সৰু স্বাভাৱিক সংখ্যাটো কি? 1। আৰু আটাইতকৈ ডাঙৰ সংখ্যাটো নাই, স্বাভাৱিক সংখ্যা নাই, কাৰণ অসীমলৈ স্বাভাৱিক সংখ্যাবোৰ বিস্তৃত হৈ থাকে। এতিয়া আমি নেক্সট যাম পূৰ্ণ সংখ্যা মানেনো কি। পূৰ্ণ সংখ্যা মানে হৈছে 0ক লৈ স্বাভাৱিক সংখ্যাবোৰ গঠন কৰা সংহতিটোৱে হ'ল পূৰ্ণ সংখ্যা। যদি আমি স্বাভাৱিক সংখ্যা যিটো আমাৰ সংহতি থাকে তাৰ লগত যদি আমি 0টো ইনক্লুড কৰি দিওঁ, মানে লগাই দিওঁ, তেনেহ'লে আমাৰ সেই সংখ্যাবোৰ কি হৈ যাব? পূৰ্ণ সংখ্যা। গতিকে আমি গম পালোঁ যে পূৰ্ণ সংখ্যাবোৰ 0ৰ পৰা ষ্টাৰ্ট হয় আৰু অসীমলৈ বিস্তৃত হৈ গৈ থাকে। গতিকে আমি এতিয়া ক'ম যে পূৰ্ণ সংখ্যাবোৰ কি? 0ৰ পৰা ষ্টাৰ্ট হয় আৰু অসীমলৈ বিস্তৃত হৈ গৈ থাকে। এতিয়া আমি নেক্সট চাম অখণ্ড সংখ্যা মানেনো কি। অখণ্ড সংখ্যা মানে হৈছে 0ক লৈ স্বাভাৱিক সংখ্যাবোৰ আৰু সিহঁতৰ ঋণাত্মকবোৰক একেলগে অখণ্ড সংখ্যা বোলে। যদি আমি স্বাভাৱিক সংখ্যাবোৰৰ লগত স্বাভাৱিক সংখ্যাবোৰ আমি কি গম পালোঁ? 1 2 3 4 5 আৰু পূৰ্ণ সংখ্যা কি গম পালোঁ? 0ৰ পৰা ষ্টাৰ্ট হয়। পূৰ্ণ সংখ্যা আৰু স্বাভাৱিক সংখ্যাবোৰৰ লগত যদি আমি মাইনাছ চিন থকা সংখ্যাবোৰ জড়িত কৰি দিওঁ, যেনে ধৰা ইয়াত আছে 0 +-1 মানে হৈছে +1 এটা থাকিব আৰু -1 এটা থাকিব। তেনেদৰে +-2 মানে কি? +2 এটা +-2 এটা। আৰু +-3 মানে কি? +3 এটা আৰু -3 এটা। 0ৰ পৰা ষ্টাৰ্ট কৰি +1 -1 +2 -2 +3 -3 এনেদৰে অসীমলৈ গৈ থাকিব। সেইবোৰ সংখ্যাক আমি কি বুলি ক'ম? অখণ্ড সংখ্যা বুলি ক'ম। এতিয়া গম পালোঁ যে আমি কি 0ক লৈ স্বাভাৱিক সংখ্যাবোৰ আৰু পূৰ্ণ সংখ্যাবোৰ আৰু সিহঁতৰ ঋণাত্মকবোৰক মানে মাইনাছ চিন থকা সংখ্যাবোৰক একেলগে আমি কি সংখ্যা বুলি ক'ম? অখণ্ড সংখ্যা বুলি ক'ম। এতিয়া আমি নেক্সট যাওঁ পৰিমেয় সংখ্যালৈ। তোমালোকে জানা পৰিমেয় সংখ্যা এনে সংখ্যা যাক আমি p/q আকাৰত প্ৰকাশ কৰিব পাৰোঁ, য'ত p আৰু q দুটা কি? অখণ্ড সংখ্যা আৰু qটো কি হ'ব লাগিব? not equal 0 হ'ব লাগিব। গতিকে আমি গম পালোঁ পৰিমেয় সংখ্যা ঋণাত্মক, ধনাত্মক অথবা 0 হ'ব পাৰে। পৰিমেয় সংখ্যা এটা ধনাত্মক হ'ব যেতিয়া p আৰু q একেই চিনযুক্ত হয়। ঋণাত্মক হ'ব যেতিয়া p আৰু q পৰস্পৰ বিপৰীত চিনযুক্ত হয়। এতিয়া আমাক ইয়াত কৈছে পৰিমেয় সংখ্যা মানে কি? বেলেগ এটা পেজত দি দিছোঁ। পৰিমেয় সংখ্যা সেইবোৰ সংখ্যা যিবোৰ আমি p/q আকাৰত লিখিব পাৰোঁ। যেনে ধৰা 1/2 ই এটা পৰিমেয় সংখ্যা, 1/3, 3/2 এইবোৰ হৈছে পৰিমেয় সংখ্যা। আৰু ইয়াত কৈছে যে পৰিমেয় সংখ্যা ধনাত্মক অথবা ঋণাত্মক আৰু 0 হ'ব পাৰে। পৰিমেয় সংখ্যাবোৰ প্লাছ হ'ব পাৰে, মাইনাছ হ'ব পাৰে, অথবা 0টো এটা পৰিমেয় সংখ্যা হ'ব পাৰে। আৰু ইয়াত কৈছে যে পৰিমেয় সংখ্যা এটা ধনাত্মক হ'ব যেতিয়া p আৰু q একেই চিনযুক্ত হ'ব। এটা পৰিমেয় সংখ্যা তেতিয়া ধনাত্মক হ'ব যেতিয়া pটো মাইনাছ হ'ব বা qটো মাইনাছ হ'ব। আৰু pটো যদি প্লাছ হয় qটো প্লাছ হ'ব লাগিব, মানে একে চিনযুক্ত হ'ব লাগিব। তেতিয়া তাক আমি কি বুলি ক'ব পাৰিম? ধনাত্মক পৰিমেয় সংখ্যা বুলি ক'ব পাৰিম। যেনে উদাহৰণস্বৰূপে লওঁ 1/2টো এটা পৰিমেয় সংখ্যা। ইয়াক যদি আমি ওপৰতো যদি প্লাছ চিন দিওঁ, তলতো যদি প্লাছ দিওঁ, মানে +1 +2, তেতিয়া আমি কি পাম? 1/2 প্লাছ ধনাত্মক সংখ্যা পাম, ধনাত্মক পৰিমেয় সংখ্যা পাম। আৰু যদি ওপৰতো যদি মাইনাছ চিন লওঁ, তলতো যদি মাইনাছ চিন লওঁ, তেনেহ'লে আমি +½ পাম। তেনেহ'লে আমি গম পালোঁ যে একে চিন যদি তলে ওপৰে লওঁ, তেনেহ'লে আমি পৰিমেয় সংখ্যাটো কি পাম? ধনাত্মক পৰিমেয় সংখ্যা আমি পাম। এতিয়া বুজি পালা? এতিয়া আমি যদি বিপৰীত চিন লওঁ, ধৰা ওপৰত যদি মাইনাছ লওঁ,
তলত যদি প্লাছ লওঁ, বিপৰীত চিন মানে ওপৰত যদি আমি মাইনাছ লওঁ, তলত আমি কি ল'ব লাগিব, প্লাছ ল'ব লাগিব। সেইটো হ'ব বিপৰীত চিন। তেতিয়া আমি যিটো পৰিমেয় সংখ্যা পাম, সেইটো কি পৰিমেয় সংখ্যা পাম, নিগেটিভ মানে ঋণাত্মক পৰিমেয় সংখ্যা পাম। যদি আমি ওপৰত যদি প্লাছ লওঁ, তলত যদি মাইনাছ লওঁ, তেনেহ'লে আমি কি পৰিমেয় সংখ্যা পাম, ঋণাত্মক পৰিমেয় সংখ্যা। গতিকে ইয়াত লিখা আছে যে এটা পৰিমেয় সংখ্যা ধনাত্মক হ'ব যেতিয়া পি আৰু কিউ একে চিনযুক্ত হ'ব। মানে ওপৰতো প্লাছ হ'ব লাগিব, তলতো প্লাছ হ'ব লাগিব, বা ওপৰত মাইনাছ হ'ব লাগিব, তলত মাইনাছ হ'ব লাগিব, তেতিয়া আমি ধনাত্মক পৰিমেয় সংখ্যা পাম। আৰু ঋণাত্মক পৰিমেয় সংখ্যা তেতিয়া পাম পি আৰু কিউ পৰস্পৰ বিপৰীত চিনযুক্ত হ'ব লাগিব। মানে ওপৰত যদি প্লাছ হয়, তলত সংখ্যাটোত মাইনাছ হ'ব লাগিব, আৰু ওপৰত যদি মাইনাছ হয়, তলত সংখ্যাটো প্লাছ হ'ব লাগিব। তেতিয়া আমি বিপৰীত চিনযুক্ত পৰিমেয় সংখ্যা পাম, মানে ঋণাত্মক পৰিমেয় সংখ্যা পাম। এতিয়া অপৰিমেয় সংখ্যা মানেনো কি, আমি তাক বুজিবলৈ চেষ্টা কৰিম। অপৰিমেয় সংখ্যা মানে অপৰিমেয় সংখ্যা মানে হৈছে পৰিমেয় সংখ্যা বিপৰীত। যিবোৰ সংখ্যা পৰিমেয় নহয় সেয়াই অপৰিমেয় সংখ্যা। অৰ্থাৎ যিবোৰক পি বাই কিউ আৰ্হিত লিখিব নোৱাৰি, য'ত পি আৰু কিউ অখণ্ড আৰু কিউ নট ইকুৱেল টু 0, তেনেবোৰ সংখ্যাই হ'ল অপৰিমেয় সংখ্যা। যিবোৰ সংখ্যাক আমি পি বাই কিউ আকাৰত লিখিব নোৱাৰোঁ, পি বাই কিউ আকাৰত যিবোৰ সংখ্যা আমি লিখিব নোৱাৰোঁ, যেনে ধৰা উদাহৰণস্বৰূপে √3, √5, এইবোৰ সংখ্যাক আমি পি বাই কিউ আকাৰত লিখিব নোৱাৰোঁ। গতিকে এই সংখ্যাবোৰ কি হ'ব, অপৰিমেয় সংখ্যা। তোমালোকে জানিবা যে ৰুটৰ লগত যদি আমি এনেধৰণৰ যদি মৌলিক সংখ্যা দি দিওঁ, তেনেহ'লে সেইবোৰ সংখ্যা অপৰিমেয় সংখ্যা হ'ব। অন্যহাতে যদি আমি যেনে ধৰা √4, এইটো 4টো মৌলিক সংখ্যা নহয়, গতিকে এইটো এটা অপৰিমেয় সংখ্যা নহয়। কাৰণ আমি √4টোক আমি 2 বুলি লিখিব পাৰোঁ, বা √16 যদি থাকে, 16টো মৌলিক সংখ্যা নহয়, গতিকে √16টো আমি কি লিখিব পাৰোঁ, 4 লিখিব পাৰোঁ। যদি 4 লিখিব পাৰোঁ, গম পালে 4 তলত 1 এটা থাকে, হৰ হিচাপে 1 এটা থাকে, গতিকে এইটো এটা পৰিমেয় সংখ্যা হৈ যাব। আৰু 2 তলত 1 এটা থাকে, গতিকে এইটো এটা পৰিমেয় সংখ্যা হৈ যাব। গতিকে আমি √, তলত সদায় মৌলিক সংখ্যা লিখিব লাগিব, তেতিয়াহে অপৰিমেয় সংখ্যা হ'ব। যেনে ধৰা √3, √5, এইবোৰ মৌলিক সংখ্যা 3, 5, গতিকে এইকেইটা অপৰিমেয় সংখ্যা। এতিয়া আমি নেক্সট এটা ডায়েগ্ৰামৰ জৰিয়তে যদি চাওঁ, তেতিয়া তোমালোকে ভালদৰে বুজিব পাৰিবা। স্বাভাৱিক সংখ্যাবোৰ কি? স্বাভাৱিক সংখ্যাবোৰ 1, 2, 3, 1ৰ পৰা ষ্টাৰ্ট হয়। পূৰ্ণ সংখ্যাবোৰ ধৰা 0, 1, 2, 3ৰ পৰা ষ্টাৰ্ট হয়, 0ৰ পৰা ষ্টাৰ্ট হয়। আৰু অখণ্ড সংখ্যাবোৰক পূৰ্ণ সংখ্যা, স্বাভাৱিক সংখ্যা চব থাকে, কিন্তু ঋণাত্মক মানে মাইনাছ চিনযুক্ত সংখ্যাবোৰ অখণ্ড সংখ্যাত সংযুক্ত হয়। আৰু পৰিমেয় সংখ্যাবোৰ কি থাকে, পি বাই কিউ আকাৰত আমি লিখিব পাৰোঁ। যিবোৰ ভগ্নাংশ থাকে, মানে পি বাই কিউ আকাৰত লিখিব পাৰিম। 1/2, 3/2, এইবোৰ হৈছে পৰিমেয় সংখ্যা। এই ডায়েগ্ৰামটো মনত ৰাখিবা, তেতিয়া তোমালোকে বুজিবলৈ ভাল হ'ব। এতিয়া আমি অনুশীলনীলৈ পোনে পোনে গৈছোঁ, তেতিয়া তোমালোকে এতিয়া কুৱেশ্যনবোৰ কৰিব পাৰিবা। অনুশীলনী প্ৰথম কুৱেশ্যন তোমালোকক দিয়া আছে যে শূন্যটো পৰিমেয় সংখ্যা হয়নে, ইয়াক পি বাই কিউ আৰ্হিত প্ৰকাশ কৰিব পাৰিনে? আৰু ইয়াত দিয়া আছে যে ইয়াত পি আৰু কিউ অখণ্ড সংখ্যা আৰু কিউ নট ইকুৱেল টু 0। ইয়াত কৈছে যে শূন্যটো পৰিমেয় সংখ্যা হয়নে, ইয়াক আমি পি বাই কিউ আকাৰত প্ৰকাশ কৰিব পাৰিমনে, আমাক সুধিছে। আমি গম পাওঁ যে শূন্যটো এটা পৰিমেয় সংখ্যা হয়, কাৰণ আমি ইয়াত দেখিছা শূন্যক আমি 0/1, 0/2, 0/3 এনেদৰে প্ৰকাশ কৰিব পাৰোঁ। গতিকে যদি আমি পি বাই কিউ আকাৰত যদি প্ৰকাশ কৰিব পাৰোঁ, তেনেহ'লে সেই সংখ্যাটো কি হৈ যাব, পৰিমেয় সংখ্যা হৈ যাব। আমাৰ আছিলে যে পৰিমেয় সংখ্যা কিউ নট ইকুৱেল টু 0। আমি কিউ নট ইকুৱেল টু যদি 0 নবহাওঁ, তেনেহ'লে সেইটো এটা পৰিমেয় সংখ্যা হ'ব। গতিকে ওপৰত যদি আমি 0 বহাওঁ, তলত যদি যিকোনো সংখ্যা 1, 2, 3 এনেকৈ যদি বিভিন্ন সংখ্যা দিওঁ, তেনেহ'লে শূন্যটো এটা পৰিমেয় সংখ্যা হ'ব। গতিকে গম পালা যে শূন্য এটা পৰিমেয় সংখ্যা হয়, ইয়াক পি বাই কিউ আকাৰত লিখিব পাৰি। গতিকে শূন্যটো এটা পৰিমেয় সংখ্যা হয়। এতিয়া নেক্সট 2 নম্বৰ কুৱেশ্যন তোমালোকক দিয়া আছিল যে 3 আৰু 4ৰ মাজত 6টা পৰিমেয় সংখ্যা উলিয়াবলৈ দিছে। গম পাওঁ যে আমি 3 তলত সদায় 1 এটা হৰ হিচাপে থাকে, 4 তলত 1 এটা হৰ হিচাপে থাকে। গতিকে তোমালোকে এইটো ফৰ্মলৈ নি ল'বা, 3/1 হিচাপে লিখি ল'বা, আৰু তাতকৈ ডাঙৰ সংখ্যাৰে তোমালোকে ওপৰে তলে ছেম সংখ্যাৰে, মানে একেই সংখ্যাৰে পূৰণ কৰি দিবা। যেনে মই ইয়াত 7 কৰিছোঁ, তোমালোকে 10 কৰিব পাৰা, 20 কৰিব পাৰা। মই ইয়াত যদি 7 যদি কৰোঁ, মই পাম যে ওপৰে তলে
7 ইনটু কৰি দিছোঁ, পূৰণ কৰি দিছোঁ, তেতিয়া আমি পাম ওপৰত 3 ইনটু 7 21 হ'ব এইফালে, আৰু তলত হ'ব 7 ইনটু 1 7। আমি পাই গ'লোঁ যে 21/7। আকৌ তেনেদৰে 4ৰ তলতো আমি 1 এটা থাকে বুলি জানো, তেতিয়া আমি কি পালোঁ 4/1। যদি আমি ওপৰে তলে একে ছেম সংখ্যাৰে কৰিব লাগিব, 7 যদি কৰি দিওঁ, 7 ওপৰতো 7 তলতো 7 যদি ইনটু কৰি দিওঁ, তেতিয়া আমি এইফালে কি পাম 28/7, মানে 7 4 গুণ 28 আৰু 7 গুণ 7। তেতিয়া আমি পাই গ'লোঁ যে 21/7 ওপৰটোত পালোঁ আৰু 28/7 তলটোত পালোঁ। গতিকে 1/7 আৰু 8/7 মাজৰ যিকেইটা সংখ্যা আছে, সেইকেইটা সংখ্যাই হৈছে 3 আৰু 4ৰ মাজত পৰিমেয় সংখ্যা। গতিকে আমি জানো যে 22/7, 21/7 আৰু 28/7ৰ মাজত থাকে 23/7, 24/7, 25/7, 26/7 আৰু 27/7। গতিকে আমি এই 6টা পৰিমেয় সংখ্যা পাই গ'লোঁ। এতিয়া নেক্সট কুৱেশ্যনটো একজেক্ট কুৱেশ্যন হয়, খালি তোমালোকক লব আৰু হৰ দুইটা ভগ্নাংশ হিচাপে দি দিয়া আছে। গতিকে এই কুৱেশ্যনটো ইমান টান নহয়, তোমালোকে পাৰিবা। 3/5 আৰু 4/5ৰ মাজত থকা 5টা পৰিমেয় সংখ্যা উলিয়াবলৈ দিছে। 3/5 আমি এইটো ভগ্নাংশ হিচাপে আছে, গতিকে ওপৰে তলে আমি যিকোনো এটা ডাঙৰ সংখ্যাৰে ইনটু কৰি দিলেই হ'ল। ওপৰটোত মই 7 ল'লোঁ, ইয়াত 10 লৈছোঁ। চোৱা, যদি 10 লওঁ তেতিয়া আমি পাম ওপৰত 30 পাম আৰু তলত 5 দুগুণ 10, 5 10 গুণ 50 পাম। গতিকে 30/50 পালোঁ আমি প্ৰথমটো 3/5ৰ 5টোৰ লগত যদি 10 ইনটু কৰোঁ, তেতিয়া আমি কি পাম 30/50 পালোঁ। আৰু 4/5ৰ লগত ওপৰে তলে ছেম সংখ্যা, ওপৰটো যদি 10 কৰা, তলতো 10 কৰিব লাগিব। ওপৰটোত যদি আমি 7 কৰিছিলোঁ, তলতোতো 7 কৰিব লাগিব। গতিকে আমি যদি 4/5ৰ লগত ওপৰে তলে যদি আমি 10 ইনটু কৰি দিওঁ, তেতিয়া 40/50 পাম। গতিকে আমি 5টা পৰিমেয় সংখ্যা ইয়াৰ মাজৰ পৰা উলিয়াই দিব পাৰিম। 30/50 আৰু 40/50ৰ মাজৰ পৰিমেয় সংখ্যাকেইটা আমি তলত এনেদৰে লিখিব পাৰোঁ। 3/5 আৰু 4/5ৰ মাজৰ 5টা পৰিমেয় সংখ্যা ক্ৰমে 31/50, 32/50, 33/50, 34/50, 35/50। আমাক 5টা লিখিবলৈ কৈছে, গতিকে 5টা উলিয়াইছোঁ আৰু ওলাব। গতিকে আমি এনেদৰে এই কুৱেশ্যনকেইটা কৰিব পাৰিম। গতিকে এতিয়া আমি নেক্সট কুৱেশ্যনটোলৈ গৈছোঁ। নেক্সট কুৱেশ্যনটো তোমালোকক দিয়া আছে, তলৰ উক্তিবোৰ সঁচা নে মিছা লিখা উত্তৰসমূহৰ সমৰ্থনত যুক্তি উল্লেখ কৰিবলৈ কৈছে। আমি যিটো আগত ডায়েগ্ৰামটো আঁকি আহিছিলোঁ, সেই ডায়েগ্ৰামটো ইয়াৰ ব্যৱহাৰত হ'ব। তোমালোকে ভালদৰে চোৱা, প্ৰতিটো স্বাভাৱিক সংখ্যাই এটা পূৰ্ণ সংখ্যা বুলি তোমালোকক কৈছে। উক্তিটোত দিছে যে প্ৰতিটো স্বাভাৱিক সংখ্যা এটা পূৰ্ণ সংখ্যা। তোমালোকে সঁচা নে মিছা ক'বলৈ কৈছে আৰু ইয়াৰ মানে যুক্তিটো দিবলৈ কৈছে, কিয়নো সঁচা বা যদি মিছা হয় কিয়নো মিছা। গতিকে আমি এই ডায়েগ্ৰামটো চাম। কুৱেশ্যনটো আমি চাই লওঁ। প্ৰতিটো স্বাভাৱিক সংখ্যাই এটা পূৰ্ণ সংখ্যা। প্ৰতিটো স্বাভাৱিক সংখ্যাই এটা পূৰ্ণ সংখ্যা বুলি কৈছে। আমি জানো 1ৰ পৰা স্বাভাৱিক সংখ্যা ষ্টাৰ্ট হয় আৰু পূৰ্ণ সংখ্যা 0ৰ পৰা ষ্টাৰ্ট হয়। গতিকে প্ৰতিটো স্বাভাৱিক সংখ্যাই আমাৰ পূৰ্ণ সংখ্যাত থাকে। গতিকে আমি গম পালোঁ যে প্ৰতিটো স্বাভাৱিক সংখ্যাই এটা পূৰ্ণ সংখ্যা। গতিকে এইটো এটা সত্য উক্তি, সত্য হয়। আৰু এনেকৈ লিখি দিবা, পূৰ্ণ সংখ্যাৰ সংগ্ৰহত, মানে পূৰ্ণ সংখ্যাবোৰত আটাইবোৰ স্বাভাৱিক সংখ্যাই আছে। আমি গম পালোঁ যে পূৰ্ণ সংখ্যাবোৰ সদায় 0ৰ পৰা ষ্টাৰ্ট হয় আৰু স্বাভাৱিক সংখ্যাবোৰ 1ৰ পৰা ষ্টাৰ্ট হয়। গতিকে পূৰ্ণ সংখ্যাত স্বাভাৱিক সংখ্যা সম্পূৰ্ণৰূপে থাকিবই। গতিকে এইটো এটা সত্য উক্তি, পূৰ্ণ সংখ্যাৰ সংগ্ৰহত আটাইবোৰ স্বাভাৱিক সংখ্যা আছে। এতিয়া 2 নম্বৰটোলৈ চাওঁ। তোমালোকে এইটো বুজি পালা? যদি কিবা কনফিউজন লাগে কমেণ্ট কৰি সুধিবা, মই আকৌ বুজাই দিম। প্ৰতিটো অখণ্ড সংখ্যাই এটা পূৰ্ণ সংখ্যা বুলি কৈছে। প্ৰতিটো অখণ্ড সংখ্যাই এটা পূৰ্ণ সংখ্যা বুলি কৈছে। আমি চাম যে প্ৰতিটো অখণ্ড সংখ্যা এটা পূৰ্ণ সংখ্যা হয় নে নহয়। প্ৰতিটো অখণ্ড সংখ্যাত পূৰ্ণ সংখ্যা আৰু স্বাভাৱিক সংখ্যা থাকে, কিন্তু অখণ্ড সংখ্যাত মাইনাছ চিন থাকে। কিন্তু পূৰ্ণ সংখ্যাত যদি চাওঁ, আমি 0ৰ পৰা ষ্টাৰ্ট হয়, কিন্তু মাইনাছ মানে ঋণাত্মক সংখ্যা নাথাকে। গতিকে প্ৰত্যেকটো অখণ্ড সংখ্যাই পূৰ্ণ সংখ্যা হ'ব নোৱাৰে। বুজি পালা তোমালোকে? প্ৰত্যেকটো অখণ্ড সংখ্যাই পূৰ্ণ সংখ্যা হ'ব নোৱাৰে। গতিকে এই উক্তিটো মিছা, অসত্য, কিয়নো ঋণাত্মক সংখ্যাবোৰ পূৰ্ণ সংখ্যা নহয়। মানে ঋণাত্মক সংখ্যাবোৰ, অখণ্ড সংখ্যাত ঋণাত্মক সংখ্যা থাকে, কিন্তু পূৰ্ণ সংখ্যাত ঋণাত্মক সংখ্যা নাথাকে। গতিকে প্ৰতিটো অখণ্ড সংখ্যাই পূৰ্ণ সংখ্যা নহয়। এতিয়া আমি 3 নম্বৰটোলৈ গৈছোঁ। 3 নম্বৰটোত দিয়া আছে, তোমালোকে চোৱা, প্ৰতিটো পৰিমেয় সংখ্যাই এটা পূৰ্ণ সংখ্যা বুলি কৈছে। প্ৰতিটো পৰিমেয় সংখ্যা এটা পূৰ্ণ সংখ্যা বুলি কৈছে। আমি জানো যে পৰিমেয় সংখ্যাত ভগ্নাংশবোৰ থাকে, কিন্তু
পূৰ্ণ সংখ্যাত ভগ্নাংশ নাথাকে, 0ৰ পৰা ষ্টাৰ্ট হয় আৰু অসীমলৈ গৈ থকা সংখ্যাবোৰ, কিন্তু কোনো ধৰণৰ ভগ্নাংশ নাথাকে। গতিকে প্ৰত্যেকটো পৰিমেয় সংখ্যাই পূৰ্ণ সংখ্যা নহয়। গতিকে এই উক্তিটো অসত্য। যেনে 1/2 এটা পৰিমেয় সংখ্যা, কিন্তু ই পূৰ্ণ সংখ্যাত নাথাকে, কাৰণ ভগ্নাংশ কেতিয়াও পূৰ্ণ সংখ্যাত নাথাকে। ইমানেই আছিল কুৱেশ্যন, কিন্তু তোমালোকে এইকেইটা ভালদৰে চাই লোৱা, যে এইটো নোট হিচাপে তোমালোকে ৰিমাইণ্ড কৰি থবা, যাতে এক্সামত আহিলেও পাৰা। সকলো পূৰ্ণ সংখ্যাই স্বাভাৱিক সংখ্যা নহয়। সকলো পূৰ্ণ সংখ্যাই স্বাভাৱিক সংখ্যা নহয়। আমি জানো সকলো পূৰ্ণ সংখ্যাই স্বাভাৱিক সংখ্যা নহয়, কাৰণ 0টো আহি যায় পূৰ্ণ সংখ্যাত, কিন্তু স্বাভাৱিক সংখ্যাত 0টো নাথাকে। গতিকে সকলো পূৰ্ণ সংখ্যাই স্বাভাৱিক সংখ্যা নহয়। আৰু এইটো চোৱা, সকলো অখণ্ড সংখ্যাই পৰিমেয় সংখ্যা। সকলো অখণ্ড সংখ্যাই পৰিমেয় সংখ্যা। আমি জানো যে এইবোৰ 0, 1, 2, -1, -2 এইবোৰ একোটা পৰিমেয় সংখ্যা, কাৰণ এইবোৰ আমি ভগ্নাংশ হিচাপে লিখিব পাৰোঁ। গতিকে সকলোবোৰ অখণ্ড সংখ্যাই পৰিমেয় সংখ্যা, কিন্তু সকলোবোৰ পৰিমেয় সংখ্যা অখণ্ড সংখ্যা নহয়। এতিয়া নেক্সটটো তোমালোকে মনত ৰখা, সকলো পৰিমেয় সংখ্যাই অখণ্ড সংখ্যা। সকলোবোৰ পৰিমেয় সংখ্যাই অখণ্ড সংখ্যা নহয়। সৰি, মোৰ ভুল হৈছিল। সকলোবোৰ পৰিমেয় সংখ্যাই অখণ্ড সংখ্যা নহয়, কাৰণ ইয়াত ভগ্নাংশ সকলোবোৰ পৰিমেয় সংখ্যাই অখণ্ড সংখ্যা নহয় বুলি কৈছে। সকলোবোৰ পৰিমেয় সংখ্যাই অখণ্ড সংখ্যা নহয়। উক্তিটো শুদ্ধ, কাৰণ সকলোবোৰ পৰিমেয় সংখ্যাই অখণ্ড সংখ্যা নহয়। পৰিমেয় সংখ্যা যিবোৰ সকলোবোৰ পৰিমেয় সংখ্যা অখণ্ড সংখ্যাত সংযুক্ত হৈ নাথাকে। গতিকে সকলোবোৰ পৰিমেয় সংখ্যাই অখণ্ড সংখ্যা নহয়। এইকেইটা তোমালোকে মনত ৰাখিবা, কাৰণ তোমালোকৰ এক্সামত আহিব পাৰে। আৰু অনুশীলনীবোৰ সকলোবোৰ কুৱেশ্যনৰ এনচাৰ তোমালোকক দি যাম। গতিকে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি ৰাখিবা। আজিলৈ ইমানেই আছিল। আকৌ নতুন এটা ভিডিঅ'ত লগ পাম। ধন্যবাদ।